হাই ফ্ৰেণ্ডছ, আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি যিহেতু উৰুকা, মই ভাবিছোঁ এটা ভিডিঅ'কে আপলোড কৰোঁ। আৰু বহুতে বহুত ভেলাঘৰ দেখাইছে ব্লগত, মোৰ আমাৰ গাঁৱৰে ভেলাঘৰটো দেখাম বুলি ভাবিছোঁ। চ' বাকী আৰু ভেলাঘৰ বেলেগৰ ভেলাঘৰ মই দেখাব নাযাওঁ, আমাৰ নিজৰখিনিয়ে ভেলাঘৰটো দেখাই দিওঁ। আমাৰ ভেলাঘৰটোৱে সেইটো এইফালে ৰ'দ পৰিছে, দেখা পোৱা নাই কিজানি। অলপ মই অলপ দেৰিকৈ ওচৰত গৈ কিনে ভালদৰে দেখাম। আৰু এইখিনি চাই লওক ভেলাঘৰটো, এইটো ভেলাঘৰ। ইয়াত আমি আজি ৰাতিটো কটাম, বাকীখিনি আমাৰ নাৰা নহ'ল শিলপাত গাঁঠি দিছোঁ। এইটো হ'ল মঠ, ভেলা পুঁজি বুলি কয় আমাৰ এইফালে, মঠ বুলি কয়। ইয়াত আমি গাৰাও খান্দি থৈছোঁ, এখন কিবাকৈ বেৰা দিলোঁ, এইফালে প্লাষ্টিক দিছোঁ। আৰু ভেলা পুঁজি, এইটো ভেলা পুঁজিত এই 10 দিনে এটি এই ভেলা পুঁজিটো বনালোঁ, মাহী মই কৰবাই দেখাই দিছোঁ, আমাৰ পৰা ৰ'দ পৰিছে। আৰু 10 এইটো ভেলা পুঁজিটো বনোৱা ময়ো বনাইছোঁ আৰু মোৰ কেইটামান ফ্ৰেণ্ডেও বনাইছে। তো সেইটো বনোৱা হেৰিখিনি মই দেখাই দি আছোঁ। প্ৰথমতে মই গোটেইখিনি আমাৰ এইটো ভেলা পুঁজি আৰু বাকী এইগিলা আৰু ভেলা পুঁজিটো আমি 3 ল'ৰাই লগ লাগি বনাইছোঁ। আৰু আমাৰ লগত আছে সৰু সৰু ল'ৰা কেইজনমান আছে, সেইকেইজনমান আমি সেনেকে এই 3 বেছি মানে ওপৰৰ কামগিলা আমি এই ডাঙৰ 3 কৰিছোঁ। বাকী আমাৰ বেছি চলিবিলাকে চলিবিলাক নোহোৱাই নোহোৱাই হৈছে, চব গুৱাহাটী কোনোবাই বাহিৰত বাহিৰত গৈছে সিহঁতৰ কাৰণে। এতিয়া যিহেতু বিহুৰ বতৰ, এই 3 বিহুৰ ভিতৰত আমাৰ এইটো বিহুৱে বেছি ফেভাৰেট। এইটো বিহুত আমি বহুত যথেষ্ট কষ্ট কৰোঁ, বাকী তাত বেছিতো কষ্ট কৰা নাযায়। আৰু বাহিৰৰ চলিগিলাখনে এইটো এইটো বিহুত যেনেকৈ নহওক আহে, বাকী যদি বিহুত নাহিলেও কথা নাই বুলি ভাবে, কিন্তু এইটো বিহুত তালি টপলা লৈ আহে। এই ভেলা পুঁজিটো 10 হৈছে কষ্ট কৰি বনাইছোঁ, কালি জ্বলাই দিয়া যাব, বাপৰে বহুত মিছ কৰা যাব ভেলা পুঁজিটো। আৰু কালি 4 বজাত উঠা যাব, কালি উঠা নহ'লে আমি বাগাৰে নাযাওঁ, আমি পুৱাক লাগি থাকিম। 4 বজাত লাগ লাগ দিব লাগিব তামোল গছত, নাৰিকল গছত, আপোনালোকেও দিব লাগ লাগ, এন্ধেও দিব লাগ লাগ, আমিও দিম। সেইটো হ'ল ভেলা পুঁজি, সেইটো হ'ল ভেলা পুঁজি। আৰু এইটো হ'ল আমাৰ ঘৰ, এইটো হ'ল আমাৰ ঘৰ, এইটো আমাৰ ঘৰৰ কাষতে বনাইছোঁ এইটো ভেলা পুঁজিটো। ঘৰৰ পৰাই কলচনি ঘৰৰ পৰাই বলক, এতিয়া আমি বজাৰে চাই আহোঁ। আজি যিহেতু উৰুকা, তো উৰুকাৰ ধুনীয়া বজাৰ চলি আছে, মই অলপ দেৰিকৈ বজাৰ কৰিব যাম। তো বলক বজাৰ অলপে চাই আহোঁ, বলক বলক বজাৰ চাই আহোঁ। তো ফ্ৰেণ্ডছ, বলক অলপ বজাৰৰ পৰা ফুৰি আহোঁ। তো আমাৰ নতুনকৈ ৰাস্তা বনাই আছে, একদম কালভাৰ চালভাৰ বনাই আছে, ব্লক পাৰিছে, আধা কেজি পাৰা হৈছে। বাকী আমাৰ এইখিনি খালি বাকী আছে, হ'ব এইখিনি এসপ্তাহৰ ভিতৰত হ'বই আৰু বনোৱা। খালি এইটো কালভাৰ, আমাৰ এইখিনি কালভাৰ বহুত আছে, এই এটা কালভাৰ নতুনকৈ বনাইছে, এইখিনি বনোৱা হৈছে, খালি খোলা দিয়া নাই, দিব কেইদিনৰ পিছত। এতিয়া এইখিনি ৰাস্তাটো হ'ব লাগিব, একদম ডেঞ্জাৰ হৈছে। ইয়াৰ পৰা ব্লক পাইছি, বাকী ইয়াৰ পৰা আৰু দোকান বজাৰলৈকে ভাল হয়।
এটা কালভাৰ আহি পালো। কালভাৰখানি একদম ডেঞ্জাৰ হৈ আছে। ও বজাৰ কৰিলা? কে বুলিলা বজাৰ কৰিলি বিহুৰ? আহি পালো এতিয়া আমি বজাৰ যাব লাগে। গাহৰি বজাৰ দেখাবাই আছে, গাহৰি বজাৰ দেখাবাই আছে। কিয় প্ৰিয়েন আহিছোঁ অলপ দেৰিকৈ আহিম দে, অলপ দেৰিকৈ আহিছোঁ দে। আজিকালি মুৰ্গী দেখা নাই ৰ, ডাঙৰ মুৰ্গী দেখাব লাগছিল, ডাঙৰ মুৰ্গী নাই। অঁ আছো ৰ এটা গাহৰি বজা। মাংস কাছে এতিয়া আমি বাজার চালো, এতিয়া বলক আমি ঘৰত যাও। হাই ফ্রেন্ডস, এইখিনি আছিল মোর ভোগালীর ব্লগ, তো প্লিজ সাবস্ক্রাইব করব মোর চ্যানেলটা।